অয়ান পূর্ণ শশী পূর্ণ দুগ্ধ সিন্ধু হিমত প্রকাশ মকৰ কমনীয় লক্ষ্মী বদন হিমত ঈশ্বর কৃষ্ণর পাদ পদ্ম ভোজি স্পৃহাহীন ভৈল যিটো সিটো মনগুত জিমতে শোভা ৰাম সিটো মনগুত জিমতে শোভা কৰ সৰল ভাঙনি ঈশ্বৰ কৃষ্ণৰ পাদপদ্ম ভজনা কৰি যিজন সমস্ত কামনা পৰিহাৰ কৰি স্পৃহাহীন হ'ল তেওঁ মন যিদৰে শোভা কৰে পূৰ্ণিমাৰ চন্দ পৰিপূৰ্ণ দুগ্ধ সমুদ্ৰ আনকি কমনীয় অৰ্থাৎ পৰম লাৱণ্যময়ী লক্ষ্মীৰ বদনো সেইদৰে শোভা নকৰে।